আজি মই আপোনালোকক এই পুৰি কেনেকৈ বনাম মই দেখুৱাম। আজি মই চুজি দি এই পুৰিকেইটা বনাই দেখুৱাম। আহক মই আজি কেনেকৈ বনাইছোঁ চুজি দি বনাই দেখুৱাওঁ। এতিয়া মই কেৰাহী বহাই দিছোঁ। কেৰাহীত মই অকণমান পানী দিম। যিহেতু মই চুজিৰ পুৰি বনাম তাৰ কাৰণে মই পানী অকণমান গৰম কৰি ল'ম। পানী মোৰ গৰম হৈ গ'ল। মই এতিয়া পানীখিনি নমাই দিম। এতিয়া মই ইয়াত চুজিখিনি ভাজি ল'ম। এতিয়া মই এইখিনি ভজা হৈ গ'ল। মই এতিয়া এইখিনি গৰম পানীখিনি কৰি লৈছিলোঁ যে তাতে মই এইখিনি এতিয়া দি দিম। এতিয়া মই এইখিনি এনেকৈ গৰম পানী দি সানি থৈ দিলোঁ। অকণমান সময় এইখিনি মই এতিয়া ঢাকি থৈ দিম। কেৰাহীত মই পানী বহাই দিছোঁ। পুৰিৰ লগত মই এই চয়াবিন চব্জিখিনি বনাই ল'ম। চয়াবিন মই লৈ লৈছোঁ এনেকৈ, আৰু মই ইয়াত এক চামুচ নিমখ দিম। এতিয়া মই এই চয়াবিনখিনি পানীত দি সিজাই ল'ম, আৰু অকণমান সময় উতলিবৰ কাৰণে মই ঢাকনাখন লগাই দিম যাতে সোনকালে এইখিনি কোমল হয়। চয়াবিন মোৰ সিজি গ'ল। এইখিনি মই এতিয়া গৰম পানীৰ পৰা নমাই দিম। চয়াবিনখিনি মই এতিয়া পানীখিনি ইয়াৰ পৰা উলিয়াই ল'লোঁ। এতিয়া মই ইয়াত দৈ দিম। ইয়াত মই এতিয়া মছলা ব্যৱহাৰ কৰি আছোঁ। 1 চামুচ মই জলকীয়াৰ গুড়ি দিছোঁ, 1 চামুচ জিৰাৰ গুড়ি দিছোঁ, 1 চামুচ হালধিৰ গুড়ি দিছোঁ, 1 চামুচ আদা নহৰুৰ পেষ্ট দিলোঁ, অকণমান কাশ্মীৰী মেথি পাত দি আছোঁ। মেথি পাতখিনি মই হাতেদি এনেকৈ মোহাৰি দিলে চেণ্টটো ভাল হয়। হাতেদি এনেকৈ মোহাৰি মই দি আছোঁ। 1 চামুচ সোৱাদ অনুযায়ী নিমখ দিছোঁ। এতিয়া মই এইখিনি ভালদৰে সানি ল'ম। এতিয়া মই ইয়াতে তেলত আলুখিনি ভাজি ল'ম। চব্জিৰ আলুখিনি মই ইয়াতে ভাজি ল'ম। এতিয়া মই এইখিনি গৰমে গৰমে অকণমান সানি ল'ম। ইয়াত মই চিলি ফ্লেক্স দি আছোঁ। আপোনালোকে জলকীয়াও ৰঙা জলকীয়া সৰু সৰুকৈ কাটিও দিব পাৰে, আৰু এই এনেকৈ দিলে মানে পুৰিটো খাবলৈ ভাল হয়। এতিয়া মই এইখিনি ভালদৰে সানি ল'ম, আৰু মই ইয়াত ময়দা ব্যৱহাৰ কৰিম। ময়দা নিদিলে মানে পুৰিটো ফাটি যাব। এতিয়া মই ইয়াত সোৱাদ অনুযায়ী নিমখ দি আছোঁ, আৰু মই ইয়াত অকণমান ময়দা দিম। ময়দা দি এইখিনি মই ভালদৰে সানি ল'ম। এইখিনি মোৰ এতিয়া এনেকৈ সনা হৈ গ'ল। মই ইয়াত এতিয়া অকণমান তেল দি এইখিনি মই ভালকৈ সানি ধুনীয়াকৈ ঢাকি থৈ দিম। কেৰাহী মোৰ গৰম হৈ গ'ল। চব্জিৰ কাৰণে মই কেৰাহী বহাই দিছোঁ। তেল মই ইয়াত দি আছোঁ। এতিয়া তেল মোৰ গৰম হ'ল। মই এতিয়া ইয়াত শুকান জলকীয়া 2টা দি আছোঁ, অকণমান গোটা জিৰা দিছোঁ, অকণমান ডালচেনি দি আছোঁ, 3টা এলাইচি দি আছোঁ, আৰু অকণমান হিং দিছোঁ, 1টা তেজপাত দিছোঁ, অকণমান কেঁচা জলকীয়া মই কাটি লৈছোঁ সৰু সৰুকৈ, এইকেইটাও দি আছোঁ। সৰু সৰুকৈ পিঁয়াজ কাটি লৈছিলোঁ, এইখিনিও মই এতিয়া তেলত দি আছোঁ। এতিয়া মই এইখিনি অকণমান সময় ভালদৰে ভাজি ল'ম যাতে পিঁয়াজৰ কেঁচা গোন্ধটো নোহোৱা হয়। পিঁয়াজ মোৰ ভজা হৈ গ'ল। মই এতিয়া সৰু সৰুকৈ বিলাহী কাটি লৈছিলোঁ, এইখিনি মই ইয়াতে দি আছোঁ। এতিয়া মই ইয়াত মছলা দি আছোঁ। আধা চামুচ মই হালধি দি আছোঁ, অকণমান জলকীয়া গুড়ি দি আছোঁ, অকণমান মই জিৰা গুড়ি দিছোঁ, আৰু অকণমান মই নিমখ দি আছোঁ, কাৰণ আগেও মই নিমখ সানি ৰখা হৈছে চয়াবিনত। আৰু এইখিনি মই এতিয়া অকণমান ভালকৈ ভাজি ল'ম, কাৰণ ইয়াৰ পৰা তেলটো যাতে মছলাৰ ওপৰলৈ উঠি আহে। মছলাখিনি ভজা হৈ গ'ল। ইয়াত মই আগে সানি ৰখা এই চয়াবিনখিনি মই ইয়াত এতিয়া দি আছোঁ মছলাত।
ভালদৰে লৰাই মই ইয়াত অকণমান পানী ব্যৱহাৰ কৰিম। 1 চামুচ মই গৰম মছলা দিছোঁ আৰু আগে ভাজি ৰখা এই আলুখিনি মই এতিয়া ইয়াত দি দিছোঁ। এতিয়া এইখিনি ভজা হৈ গ'ল। মছলা সানি থোৱা এই চৰিয়াখিনিত চৰিয়াটোতে মই পানী অকণমান লৈ এইখিনি ভালদৰে মিলাই ইয়াত মই দি দিছোঁ। পানী বেছি ব্যৱহাৰ নকৰোঁ, এইখিনিয়ে মই দিছোঁ। এইখিনি মই এতিয়া ভালকৈ হ'বৰ কাৰণে অকণমান মই ৰাখিম আৰু মই এইফালে পুৰিৰ লেচিকেইটা কাটি লওঁ। এতিয়া মই এই চুজিৰ লেচিকেইটা কাটি ল'ম ধুনীয়াকৈ। এনেকৈ কৰি মই লেচিকেইটা গোটেইকেইটা কাটি ল'ম। এতিয়া মোৰ এই চব্জি হৈ গ'ল, মই এইখিনি এতিয়া নমাই দিম। এতিয়া মই এই পুৰিকেইটা বেলি ল'ম। এনেকৈ কৰি গোটেই পুৰিকেইটা মই বেলি ল'ম। তেল গৰম হৈ গৈছে, তেলত মই এতিয়া পুৰিকেইটা ভাজি ল'ম। এনেকৈ কৰি মই এতিয়া গোটেই পুৰিকেইটা ভাজি ল'ম। এতিয়া মই এনেকৈ পুৰি আৰু এই চয়াবিন চব্জিখিনি আপোনালোকক বনাই দেখুৱালোঁ। আপোনালোকে ঘৰত এনেকৈ বনাই খাব আৰু খাই যদি ভাল পায় তেতিয়াহ'লে মোক এটা কমেণ্ট কৰি জনাব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰি দিব, লগতে লাইক এটা কৰিব। আজিলৈ ধন্যবাদ।